জনাঞ্চলত বন্যপ্রাণীৰ মুকলি বিচৰণ কলিয়াবৰত বন্যহস্তিয়ে দলিয়ালে এজনক সোণাৰীগাঁৱত ভয়াবহ ঘটনা ভাত খাই ঘৰৰ পৰা ওলাই আহোঁতেই হাতীৰ সন্মুখত পৰিল তিলক ৰায় ভূঞা নামৰ মানুহজন হাতীয়ে আজি বহুদিনৰ পৰা আমাৰ সোণাৰীগাঁৱৰ লগতে আশে পাশে যিবিলাক গাঁও আছে প্ৰত্যেক দিনে ৰাতি হ'লে আমি শুব নোৱাৰা অৱস্থা ৰৈ থাকিব লাগে হাতীয়ে সন্ত্ৰাসৰ সৃষ্টি কৰিছে আজি মামা গুৰুতৰভাৱে আহত কৰিছে মামা ভাত পানী খাই মাত্ৰ প্ৰস্ৰাৱ কৰিবলৈ ওলাই গৈছিলে ভয়ংকৰ ঘটনাৰ পিছতে আতংকিত ৰাইজৰ বন বিভাগৰ ওপৰত তীব্ৰ ক্ষোভ প্ৰত্যেক দিনে ইটো সিটো কৰিয়ে আছে তথাপিও মানুহৰ জীৱনৰ প্ৰতি চৰকাৰ তথা বন বিভাগৰ কোনো গুৰুত্ব নাই আমি দাবী জনাইছোঁ অতি সোনকালে আমাক নিৰাপত্তা দিব লাগে বন্যপ্ৰাণীৰ পৰা কাজিৰঙাৰ পৰা কলিয়াবৰত বনৰজা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই আহিছে বনৰজা কলিয়াবৰ চাহ বাগিচাৰ মাজত ঢেকীয়া পটীয়াৰ বিশ্ৰাম কেমেৰাত ধৰা দিলেও বনৰজাক দেখা নাই স্থানীয় বাসিন্দাই ৰাইজৰ মুখত শুনিবলৈও পাইছোঁ যে বাঘ এটা আহিও অলপ অসুবিধাৰ সন্মুখীন কৰিছে কিন্তু আমি বাঘটো এতিয়ালৈকে দেখা নাই ঢেকীয়াপতীয়াৰ বিচৰণৰ কথা শুনি সকলোকে সতৰ্ক কৰি দিলে একাংশই যেতিয়া কামাখ্যা যেতিয়া ৰিজাৰ্ভ ফৰেষ্ট বাঘ থাকিবই সেই হিচাপে আমি জনসাধাৰণক সতৰ্ক কৰি দিছোঁ যে যাতে জংঘলত আৰু ওচৰৰ যাতে কোনো ল'ৰা ছোৱালী লৈ জংঘলত যাতে নোসোমায় লখিমপুৰৰ ফুলবাৰীত হাতীয়ে ভাঙিলে ঘৰ মন্দিৰ দুভাগ নিশা আহিল বন্যহস্তি ভোকাতুৰ হাতীয়ে ভাঙি চুৰমাৰ কৰি পেলালে মানিক শইকীয়া নামৰ মানুহজনৰ ঘৰটো ভিতৰিপাম নিবাসী মানিক শইকীয়াদেৱৰ সেই বাসগৃহটিৰ লগতে তেওঁ হৰি মন্দিৰৰ যিটো ঈশ্বৰ চৰ্চা কৰাৰ কেন্দ্ৰ আছিলে সেই কেন্দ্ৰটো সম্পূৰ্ণৰূপে ভাঙি শেষ কৰি পেলাইছে আৰু তাৰ আগদিনাখন ৰাতিও আপোনাৰ যি ধান থোৱা ভঁৰালটো সম্পূৰ্ণৰূপে নষ্ট কৰি পেলাইছে আৰু স্থানীয় ৰাইজে আমি চিঞৰবাখৰ কৰি অকণমান জুই চুই জ্বলাই পেলাই হেৰি কৰাৰ পাছত হাতীখিনি গুচি যায় বিশেষকৈ এটা খুব ডাঙৰ প্ৰকাণ্ড হাতীয়ে আজি তিনি চাৰিদিন ধৰি ইয়াত এটা তাণ্ডৱৰ সৃষ্টি কৰিছে অসম অৰুণাচল সীমান্তৰ বাসিন্দা শইকীয়াৰ মন্দিৰো ভাঙিলে হাতীয়ে অঞ্চলটোত হাতীৰ উপদ্ৰৱ এতিয়া নিত্য নৈমিত্যে বন বিভাগৰ ওপৰত ক্ষোভ স্থানীয় লোকৰ প্ৰায় এসপ্তাহৰ পৰা ধৰি বন্য হাতীয়ে উপদ্ৰৱ কৰি আছে ধৰক বাৰীৰ তামোল গছ বাৰীৰ চাহ গছ ঘৰ তাৰপাছত ধান থোৱা যিটো ভঁৰাল খাই বহুত উপদ্ৰৱ কৰি আছে ইয়াৰ উপৰিও আমি বন বিভাগক বাৰম্বাৰ জনোৱা স্বত্বেও আজিলৈকে কিন্তু বন বিভাগে এই ভিতৰুৱা অঞ্চলত কোনো একো পদক্ষেপ লোৱা আমি দেখা নাই বাৰম্বাৰ ইয়াৰ আগতেও আমি ডি এফ অ' ৰেঞ্জাৰ বাৰম্বাৰ আমি লিখিত হিচাপেও জনাইছিলোঁ কিন্তু একো ইয়াৰ সুফল আমাক দিয়া নাই মাজুলীৰ বোকাবিল পথাৰত অসুস্থ শগুন আগতাকৈ শগুন উৰিব নোৱাৰি পৰিল মাটি কাজিৰঙাৰ বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰলৈ ততাতৈয়াকৈ প্ৰেৰণ কৰিলেও ছটা শগুন মৰিল যোৰহাটত পুনৰ গঁড়ৰ বিচৰণ এটা দুটা নহয় তিনিটাকৈ গঁড় কাজিৰঙাৰ পৰা আহিছে ওলাই হাতীশাল বেৰালি আমলখি চিগাত বিচৰণ কৰা গঁড়টো অৱস্থিতি ধৰা পেলাবলৈ বন বিভাগে ব্যৱহাৰ কৰিছে ড্ৰোন মুঠৰ ওপৰত সংকুচিত বনাঞ্চলৰ বাবে জনাঞ্চলত উদ্বেগজনক সংঘাত ব্যুৰো ৰিপৰ্ট DY365